বন্ধুসকল, আজিৰ যুগত সকলোৱে মোবাইল ব্যৱহাৰ কৰে, কাৰণ মোবাইল হৈছে আজিৰ যুগৰ এটা প্ৰয়োজনীয় বস্তু। আৰু সেই মোবাইলসমূহকে প্ৰটেক্ট কৰিবলৈ আমি মোবাইলত বেক কভাৰ লগাওঁ। লগতে আজিকালি প্ৰায় সকলো কোম্পানীয়ে নিজৰ মোবাইলৰ লগত বেক কভাৰ এখনো দিয়ে। কিন্তু এতিয়া প্ৰশ্নটো হ'ল যে সেই কোম্পানীৰ পৰা দিয়া প্লাষ্টিকৰ বেক কভাৰ কেইখন কিছুদিন পিছতে হালধীয়া হৈ পৰে, আৰু সেই হালধীয়া হৈ পৰাৰ কাৰণটো কি? লগতে সেই হালধীয়া হৈ যোৱা বেক কভাৰসমূহ আমি আকৌ বগা কৰিব পাৰোঁনে? তো আজি আপোনালোকৰ সকলো প্ৰশ্নৰ উত্তৰ মই এই ভিডিঅ'টোত দি দিম। তো ভিডিঅ'টো শেষলৈকে চাব। চাওক, হালধীয়া কিয় হয় সেইটো জনাৰ আগতে আপুনি এইটো জানিব লাগিব যে সেই কভাৰখন কিহেৰে বনোৱা হয়। দৰাচলতে কোম্পানীৰ পৰা দিয়া বেক কভাৰসমূহ বনোৱা হয় ছিলিকন পলিমাৰেৰে, আৰু এই ছিলিকন পলিমাৰটো হ'ল এনেকুৱা এটা পদাৰ্থ যিটো পোহৰ বা তাপৰ সংস্পৰ্শত আহিলে ৰিয়েক্ট কৰিব ধৰে, অৰ্থাৎ কিছুমান ৰিয়েকশ্যন ঘটিব ধৰে, যেনে ফটোথাৰ্মেল অক্সিডেশ্যন, ৰিডাকশ্যন ইত্যাদিৰ দৰে কিছুমান ৰিয়েকশ্যন ঘটাই থাকে এই ছিলিকন পলিমাৰৰ লগত যেতিয়া এই ছিলিকন পলিমাৰ পোহৰ বা তাপৰ সংস্পৰ্শলৈ আহে। আপোনাৰ মোবাইলৰ বেক কভাৰত পোহৰ সদায় পৰিয়ে থাকে আৰু তাপ পায় আপোনাৰ মোবাইলৰ পৰা, আৰু পোহৰ আৰু তাপ পোৱাৰ লগে লগে ছিলিকন পলিমাৰে ৰিয়েক্ট কৰা আৰম্ভ কৰে আৰু আপোনাৰ মোবাইলৰ বেক কভাৰ হালধীয়া হৈ পৰে। এইটোকে আৰু অলপ সহজ ভাষাত বুজোৱাওক। যেতিয়া ছিলিকন পলিমাৰে ৰিয়েক্ট কৰে তেতিয়া ইয়াৰ কম্পাউণ্ডবোৰ ডিগ্ৰীত হ'বলৈ ধৰে, মানে জ্বলিবলৈ ধৰে, আৰু এই ডিগ্ৰীত হোৱা বা জ্বলাৰ ফলত আপোনাৰ মোবাইলৰ বেক কভাৰখন হালধীয়া হৈ পৰে। এতিয়া বহুতৰে মনত এইটো প্ৰশ্নও থাকে যে এই হালধীয়া হৈ যোৱা বেক কভাৰখন আমি পুনৰ বগা কৰিব পাৰোঁনে? কাৰণ আপোনালোকে হয়তো ইউটিউবৰ বহু ভিডিঅ' দেখিছে য'ত তেওঁলোকে কয় যে কলগেটেৰে কিবা কৰিলে কলগেটৰ লগত নেমু মিহলাই ঘঁহি দিলে সেই হালধীয়া বেক কভাৰখন আকৌ বগা হৈ যাব। কিন্তু এইবোৰ একেবাৰে মিছা কথা। ইয়াৰ সঁচা উত্তৰটো হ'ল যে আমি সেই হালধীয়া বেক কভাৰখন কেতিয়াও বগা কৰিব নোৱাৰোঁ, কাৰণ যেনেদৰে জ্বলি যোৱা বস্তু এটা পুনৰ ঠিক কৰিব নোৱাৰি ঠিক তেনেদৰে আপোনাৰ বেক কভাৰৰো কিছুমান এলিমেণ্ট জ্বলি যায় যিটোৰ বাবে বেক কভাৰখন হালধীয়া হৈ যায় আৰু সেইবাবে তাক পুনৰ বগা কৰিব পৰা নাযায়। লগতে আপোনাক আৰু এটা কথা কওঁ যে যদি আপুনি পলিকাৰ্বনেটেৰে বনোৱা বেক কভাৰ ইউজ কৰে তেন্তে সেই বেক কভাৰ কেতিয়াও হালধীয়া নহয়। তো আশা কৰোঁ এতিয়া আপুনি বুজি পালে যে আমাৰ মোবাইলৰ বেক কভাৰসমূহ ইমান সহজতে কিয় হালধীয়া হৈ পৰে। ভিডিঅ'টো ভাল লাগিল যদি ভিডিঅ'টি লাইক কৰি দিয়ক আৰু ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰি এই ইনফৰমেশ্যনটো সকলোৰে লগত বিলাই দিয়ক। চেনেলটো যদি নতুন তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই লওক। লগ পাম আপোনাক আন এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে বাই বাই।